বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ ভিডিঅ' যদি চাই ভাল লাগে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যিসকল দৰ্শক মোৰ লগত নতুনকৈ জড়িত হৈছে তেওঁলোকক কওঁ যে তেওঁলোকে যেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰে যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে তেওঁলোকে নটিফিকেশ্যন পাই যায় বন্ধুসকল আজি আমি আলোচনা কৰিম বৃষ লগ্নত বুধ দেৱতা যদি লগ্নত থাকে বা আন যিকোনো ভাৱত থাকিলে কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম তাৰ আগতে আমি জানিব লাগিব যে বুধ দেৱতা বৃষ লগ্নৰ কাৰণে কি গ্ৰহ চাওক বুধ দেৱতা বৃষ লগ্নৰ কাৰণে এটা যোগকাৰক গ্ৰহ কাৰণ কিয় বুধৰ মূল ত্ৰিকোণ ৰাশিটো কোণত পৰিল যিহেতু পঞ্চম ভাৱটোক আমি কোণ ভাৱ বুলি কওঁ কোণত পৰিল আৰু এটা ৰাশি মিথুন ৰাশিটো দ্বিতীয় ভাৱত পৰিল এইকাৰণে বুধ দেৱতা বৃষ লগ্নৰ কাৰণে এটা অত্যন্ত যোগকাৰক গ্ৰহ এইকাৰণে যেতিয়া আমি বুধৰ প্ৰেডিকশ্যন কৰিম আমি বুধৰ দৃষ্টিও আমি ল'ম আৰু বুধ ক'ত প্লেচ হৈ আছে সেইমতে জাতকে ৰিজাল্ট পাব বৃষ লগ্নত বুধ দেৱতা যদি বৃষ ৰাশিত থাকে বা মিথুন ৰাশিত থাকে বা কৰ্কট ৰাশিত থাকে বা সিংহ ৰাশিত এনেকৈ কন্যা হয় আপ টু মেঘ ৰাশিত বুধ দেৱতা য'তেই নাথাকক কিয় কেনে ধৰণৰ ৰিজাল্ট আহিব পাৰে আজি আমি তাৰ ওপৰত আলোচনা কৰিম মনত ৰাখিব বুধৰ এটাই দৃষ্টি বুধ দেৱতা য'ত থাকে তাৰ পৰা সপ্তম দৃষ্টিত জাতকে পূৰ্ণ ৰিজাল্ট দিয়ে এতিয়া চাওক বৃষ লগ্নতে যদি বুধ দেৱতা থাকে মিত্ৰ শুক্ৰৰ ৰাশিত থাকিব বুধ দেৱতা আৰু সপ্তম দৃষ্টি বৃশ্চিক ৰাশিত পৰিব তেনে জাতক বৃষ লগ্নত যদি বুধ থাকে তেনে জাতক বা জাতিকা দেখাত ধুনীয়া হয় যশস্বী হয় তেনে জাতক আৰু প্ৰতিষ্ঠিত ব্যক্তি হয় পাৰিবাৰিক সুখ থাকে তেনে জাতকৰ ধনী হয় বিদ্বান হয় বুদ্ধিমান হয় আৰু তেনে জাতক সন্তানবান হয় তেনে জাতকৰ সন্তান সুখ পায় স্ত্ৰী সুখ পায় তেনে জাতকে আৰু ব্যৱসায়ৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি বৃদ্ধি পাব কাৰণ কিয় সপ্তম ঘৰত পূৰ্ণ দৃষ্টি থাকিব মিথুন লগ্নত যদি মিথুন ৰাশিত যদি বুধ দেৱতা থাকে স্বৰাশিত থাকিব নিজৰ ৰাশিত আৰু সপ্তম দৃষ্টি থাকিব পৰিব ধনু ৰাশি অষ্টম ভাৱত কেনেকুৱা ৰিজাল্ট আমি আশা কৰিম যে জাতকৰ ধন বৃদ্ধি হ'ব জাতকৰ পৰিয়াল বৃদ্ধি হয় সন্তান পক্ষৰ ক্ষেত্ৰত কিন্তু জাতকে সদায় ডিসএডভান্টেজ পায় বিদ্যাৰ ক্ষেত্ৰত বাধা থাকিব তেনে জাতক বা জাতিকাৰ তেনে জাতকৰ আয়ুস দীঘলীয়া হয় পৈতৃক সম্পত্তিও লাভ হয় আৰু লগতে তেনে জাতক যথেষ্টখিনি ঐশ্বৰ্যৱান হ'ব পৈতৃক যিহেতু আমি অষ্টম ঘৰৰ পৰা পৈতৃক সম্পত্তি চাওঁ যিহেতু তেওঁ বুধৰ সপ্তম দৃষ্টি অষ্টম ভাৱত পৰিব পৈতৃক সম্পত্তি লাভ হ'ব কৰ্কট ৰাশিত যদি বুধ দেৱতা থাকে চাওক চন্দ্ৰ ৰাশিত থাকিব বুধ দেৱতা আৰু সপ্তম দৃষ্টি পৰিব নৱম ভাৱ মকৰ ৰাশিত এতিয়া আমি ৰিজাল্ট কেনেকুৱা পাম জাতক পৰাক্ৰমী হ'ব সৰু ভায়েক ভনীয়েকৰ সুখ হ'ব তেনে জাতকৰ পৰাক্ৰমৰ দ্বাৰা তেনে জাতকে ধন উপাৰ্জন কৰিবলৈ সক্ষম হ'ব তেনে জাতকৰ ভাগ্য বৃদ্ধি হ'ব বিদ্বান হ'ব তেনে জাতক সাহসী হ'ব আৰু ধৰ্মৰ ক্ষেত্ৰত যথেষ্ট ৰুচি থাকিব আৰু তেনে জাতক সাধু পুৰুষ হয় বুধ দেৱতা যদি সিংহ ৰাশিত থাকে মাতৃভাৱ বা সুখ ভাৱত যদি বুধ দেৱতা থাকে তেওঁৰ সপ্তম দৃষ্টি শনি দেৱতাৰ মূল ত্ৰিকোণ ৰাশিত পৰিব দশম ভাৱত মাকৰ ক্ষেত্ৰত ঘৰ বাৰীৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি সুখ ভোগ কৰিবলৈ সক্ষম হ'ব তেনে জাতক গম্ভীৰ স্বভাৱৰ হয় বিবেকী হয় বিদ্বান হয় আৰু ব্যৱসায়ৰ ক্ষেত্ৰত তেনে জাতকৰ লাভ হয় দেউতাকৰ পৰা লাভ হয় আৰু চৰকাৰৰ পৰা বা ৰাজ্যৰ পৰা তেনে জাতকৰ লাভ হয় কন্যা ৰাশিত পঞ্চম ভাৱত যদি বুধ দেৱতা থাকে কন্যা ৰাশিত বুধ দেৱতা যদি থাকে আমি তেওঁৰ সপ্তম দৃষ্টি পৰিব মীন ৰাশিত ঠিক আছে
তেওঁৰ সপ্তম দৃষ্টি 11 নম্বৰ আই ভাৱত মীন ৰাশিত পৰিব আৰু বুধ দেৱতা ইয়াতে স্ব ৰাশি বুধ দেৱতা হয় তেনে জাতক বিদ্যাত এডভান্টেজ পাব তেনে জাতক বুদ্ধিমান হ'ব আৰু সন্তানৰ সুখ থাকিব তেনে জাতক ধনী পাৰিবাৰিক সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব তেনে জাতক বিদ্যাৰ দ্বাৰা তেনে জাতকে ধন লাভ কৰিবলৈ সক্ষম হয় আৰু সন্মানৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব বুধ দেৱতা যদি তুলা ৰাশিত থাকে মিত্ৰ শুক্ৰৰ ৰাশিত থাকিব বুধ দেৱতা আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব দ্বাদশ ভাৱত মেঘ ৰাশিত চাওক শত্ৰুৱে তেওঁক যথেষ্টখিনি অশান্ত কৰি ৰাখিব বুদ্ধিৰ দ্বাৰা শত্ৰু বিজয়ী হয় নিজৰ বুদ্ধিৰ দ্বাৰা সন্তানৰ ক্ষেত্ৰত তেনে জাতকৰ মতভেদ থাকিব আৰু পৰিয়ালৰ পৰা বাধা পাব তেনে জাতক বিয়াই লাগাতকৈ বেছি হ'ব যিহেতু সপ্তম দৃষ্টি 12 নম্বৰ থাকিব বিয়াই বেছি হ'ব আৰু ফৰেনৰ বিদেশৰ লগত যদি কিছু সম্বন্ধ কৰে তেনে জাতকে তাৰ পৰা ধন উপাৰ্জন কৰিবলৈ সক্ষম হ'ব বৃশ্চিক ৰাশিত যদি বুধ দেৱতা থাকে আৰু বুধৰ সপ্তম দৃষ্টি লগ্নত পৰিব ঠিক আছে সপ্তম ভাৱত যদি বুধ দেৱতা থাকে আৰু সপ্তম দৃষ্টি যিহেতু লগ্নত পৰিব আৰু যেহেতু বৃশ্চিক ৰাশিটো মংগলৰ ৰাশি হয় আৰু সপ্তম দৃষ্টি নিজৰ মিত্ৰ ৰাশিত পৰিব ইয়াতে চাওক তেনে জাতকৰ সুন্দৰ হয় বুদ্ধিমান হয় তেনে জাতকৰ স্ত্ৰী খুব ভাল বুদ্ধিমান স্ত্ৰী লাভ হয় তেনে জাতকৰ ব্যৱসায়িক ক্ষেত্ৰত তেওঁ সফলতা অৰ্জন কৰে বিদ্বান হয় সন্তানৰ পৰা লাভ হয় পাৰিবাৰিক সুখ থাকে তেনে জাতকৰ আৰু সৌন্দৰ্য তেওঁ দেখাত বহুত ধুনীয়া হয় যশ প্ৰতিষ্ঠা আদি সফলতা তেনে জাতকৰ লাভ হয় বুধ দেৱতা যদি ধনু ৰাশিত থাকে ঠিক আছে অষ্টম ভাৱত থাকিব মিত্ৰ বৃহস্পতি ৰাশিত থাকিব আৰু তেওঁৰ সপ্তম দৃষ্টি 2 নম্বৰ ভাৱ নিজৰ ঘৰতে পৰিব আয়ুষৰ ক্ষেত্ৰত ভাল পৈতৃক সম্পত্তি তেনে জাতকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু তেনে জাতকৰ ধন সঞ্চয় হয় বিদ্যাৰ ক্ষেত্ৰত বা সন্তান প্ৰাপ্তিৰ ক্ষেত্ৰত জাতকে সদায় ডিসএডভান্টেজ পাব কিন্তু তেওঁৰ জীৱনটো খুব লাখ বিলাসতাৰে পাৰ হয় তেনে জাতক বা জাতিকাৰ মকৰ ৰাশিত যদি বুধ দেৱতা থাকে নৱম ভাৱত যদি বুধ দেৱতা থাকে তেওঁৰ সপ্তম দৃষ্টি তৃতীয় ভাৱত কৰ্কট ৰাশিত পৰিব চাওক ইয়াতে ভাগ্যৰ দ্বাৰা তেনে জাতকে ধন বৃদ্ধি কৰিবলৈ সক্ষম হ'ব ধাৰ্মিক হ'ব সন্তান সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব তেনে জাতকৰ পৰাক্ৰম বৃদ্ধি হ'ব সৰু ভায়েক ভনীয়েকৰ ক্ষেত্ৰত সুখত তেওঁ বৃদ্ধি হ'ব বুধ দেৱতা যদি কুম্ভ ৰাশিত থাকে শনি দেৱতাৰ মূল ত্ৰিকোণ ৰাশিত যদি বুধ দেৱতা থাকে দশম ভাৱত যদি বুধ দেৱতা থাকে তেওঁৰ সপ্তম দৃষ্টি পৰিব সুখ সুবিধা ঘৰত ইয়াতে কি হ'ব পিতাকৰ পৰা তেনে জাতকে লাভৱান হ'ব চৰকাৰৰ পৰা ৰাজ্যৰ পৰা লাভৱান হ'ব ব্যৱসায়ত তেনে জাতকৰ যথেষ্টখিনি লাভ হ'ব সন্তান লাভ হ'ব তেনে জাতকৰ আৰু সুখ সুবিধা আৰু যিবিলাক স্থায়ী সম্পত্তি আছে স্থায়ী সম্পত্তি সুখ সুবিধাৰ বৃদ্ধি হ'ব মাতৃ সুখ বৃদ্ধি হ'ব স্ত্ৰী সুখৰ দ্বাৰা পৰিপূৰ্ণ হ'ব আৰু পাৰিবাৰিক সুখৰ দ্বাৰা তেনে জাতক পৰিপূৰ্ণ হয় মীন ৰাশিত যদি বুধ দেৱতা থাকে একাদশ ভাৱত যদি বুধ দেৱতা থাকে আৰু সপ্তম দৃষ্টি কন্যা ৰাশিত পৰিব মীন ৰাশিত বুধ দেৱতা নিজ হয় আৰু তেওঁৰ উচ্চ দৃষ্টি কন্যা ৰাশিত পৰিব এতিয়া আমি কেনেকুৱা ধৰণৰ ৰিজাল্ট পাম যে আইৰ ক্ষেত্ৰত সদায় ফ্লাকচুৱেট হৈ থাকিব বাধা বিঘিনি থাকিব আইৰ ক্ষেত্ৰত ধন সঞ্চয়ত সদায় বাধা পাব চিন্তা তেনে জাতকৰ বহুত বেছি বাঢ়িব কিন্তু তেনে জাতক বিদ্বান হয় বুদ্ধিবান হয় তেনে জাতকৰ সন্তান প্ৰাপ্তি হয় তেনে জাতকৰ আৰু মেঘ ৰাশিত যদি বুধ দেৱতা থাকে মিত্ৰ মংগলৰ ৰাশিত থাকিব কিন্তু বুধ দেৱতা দ্বাদশ ভাৱত থাকিব আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব ৰোগ ঋণ মোকদ্দমা ভাৱত
তুলা ৰাশিত যদি বিদেশৰ লগত কিবা কাম কৰে, বিদেশত কাম কৰে বা বিদেশৰ লগত জড়িত কিবা কাম কৰে, তেনেহ'লে তেনে জাতকে লাভৱান হ'ব। কিন্তু ব্যয় লাগাতকৈ বেছি হ'ব। তেনে জাতকৰ বিদ্যা, সন্তান বা পাৰিবাৰিক সুখ আদিৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব। কিন্তু তেনে জাতকৰ ধন ক্ষতি হোৱা দেখা পোৱা যায়। কিন্তু তেনে জাতক যথেষ্ট বুদ্ধিমান হয়। শত্ৰু পক্ষৰ পৰা তেনে জাতকে সফলতা লাভ কৰিবলৈ সক্ষম হয়। আজি আমি বুধ দেৱতাই বৃষ লগ্নত 12টা ভাৱত ক'ত কেনে ৰিজাল্ট দিয়ে তাৰ ওপৰত আলোচনা কৰিলোঁ। এই ফৰ্মুলাবোৰ আপোনালোকৰ কুস্তিত এপ্লাই কৰিব, নিজৰটো ভাল কৰিব পাৰিব। ঘৰত অন্য যদি কোনো ব্যক্তি আছে, তেওঁলোকৰো কুস্তিখন আপোনালোকে খুব ধুনীয়াকৈ চাই দিব পাৰিব। আৰু এই ফৰ্মুলাবোৰ লগাব, বহুত ভাল ৰিজাল্ট পায়। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।